আঘোণৰ পকা ধান, পথাৰৰ ধাননি, ভঁৰালৰ লখিমী, কৃষকৰ একালৰ ভাত, মুঠি মুঠি কৰি দাৱনীয়ে দাবগৈ, আনিব নৰিয়াত ভাৰ, গৰু হালেৰে মৰণা মাৰিব, শুকুৱাব পখৰ ৰ'দত, গা হালিত খুন্দিব, ভৰিৰে ঢেঁকী দি, বৰণীয়ে দিব চপাই, চালনীৰে চালিব, ডলাত জাৰিব, দোণত ৰাখিব যতনাই, গুৰু গোসাঁই নামত এমুঠি ৰাখিব, ন ধানৰ ৰঙচুৱা চাউল, ভকত সবে মিলি সত্ৰত দিবলৈ, এয়াই পৰম্পৰাৰ মূল। গাঁৱৰ জ্ঞাতিক মাতি ন সাজ ৰান্ধিব, খুৱাব অন্ন জল, পখীৰ নামত হাঁহি খুৱনি, পাচলিত কোমোৰা ছালৰ, থাকিব বিধে বিধে আঞ্জা আৰু বহুতো খাদ্যৰ সমল। আই লখিমীক মনত সুঁৱৰি আশীৰ্বাদ সৰ্বজনৰ।